কুম্ভকর্ণ নিত্রাত চাউলৰ কলা ব্যৱসায়ী বাজাজৰ শিৰত কোন ৰাজনৈতিক নেতাৰ আশীৰ্বাদ? সঠিক তদন্ত কৰিলেই শুনাব চুৰুঙাৰ মেকুৰী। কি আছে গাড়ী? চাউল হা? চাউল কি চাউল? ভালে চাউল খবৰ আনছে? কোন জায়গা পাইছে চাউলটো? ক'ত লেগে আনছা এইটো চাউলটো? এই জেগাটোৰ নাম কি? এইটো জেগাৰ নাম নৰুম দদৰা। এফ চি এৰ পৰা আনছা? কি ঘটিছে ৰাজ্যৰ ব্যাকুম খাদ্য আৰু অসামৰিক যোগান বিভাগত? বগা চাউলত কলা বেহা চলোৱা ব্যৱসায়ীৰ শিৰত কোন প্ৰভাৱশালী ৰাজনৈতিক নেতাৰ আশীৰ্বাদ? কামৰূপৰ পচৰীয়া দলৰ পথাৰত ভাৰতীয় খাদ্য নিগমৰ চাউলৰ চোৰাং বেহা চলাৰ গুৰুতৰ অভিযোগ উঠাৰ পাছতো সমগ্ৰ অঞ্চলজুৰি সৃষ্টি হৈছে চাঞ্চল্য। ট্ৰাকে ট্ৰাকে পচৰীয়া দলৰ পথাৰৰ এটা নামবিহীন গুদামলৈ অনা হয় এইসমূহ ভাৰতীয় খাদ্য নিগমৰ চাউল। এই চাউলখিনি কলা বজাৰত বিক্ৰীৰ পৰিকল্পনা কৰাৰ কলা বেপাৰীৰ বিৰুদ্ধে মৌন কিয় জিলা প্ৰশাসন? গুদামৰ মুখ্য দ্বাৰ বন্ধ কৰি অসাধু ব্যৱসায়ীয়ে চলাই আহিছে এই কলা বেহা। গুদামৰ ভিতৰত প্ৰৱেশ নিষেধ কামৰূপ জিলা প্ৰশাসনৰ বিষয়বীয়া তথা সাংবাদিকৰ। এনে পৰিস্থিতিত জিলা প্ৰশাসনৰ ভূমিকাটো সন্দেহ স্থানীয় ৰাইজৰ। এক গোপন খবৰৰ ভিত্তিত সাংবাদিকৰ এটা দলে গুদামৰ ভিতৰৰ সমগ্ৰ দৃশ্য বন্দী কৰিছিল গোপন কেমেৰা। আৰু তেতিয়াই পোহৰলৈ আহে চুৰুঙাৰ মেকুৰী। কামৰূপৰ খাদ্য আৰু অসামৰিক যোগান বিভাগৰ বিষয়া কৰ্মচাৰীয়ে খবৰ লাভ কৰাৰ পাছতে আৰম্ভ তদন্ত। প্ৰথমে খাদ্য আৰু অসামৰিক যোগান বিভাগৰ গাঁৱেৰা মন্তব্য আছিল যদিও পাছলৈ ঘটনাৰ ওপৰত তদন্তৰ নিৰ্দেশ দিয়াত প্ৰকৃত সত্য পোহৰলৈ আহে। ঘটনাৰ লগত বাজাজ নামৰ এগৰাকী বিতৰ্কিত ঠিকাদাৰী জড়িত থকাৰ অভিযোগ স্থানীয় ৰাইজৰ। গুদামটোত ভাৰতীয় খাদ্য নিগমৰ চাউল পুনৰ 555 নামৰ চাউলৰ বস্তাত ভৰাই বজাৰত অধিক মূল্যত বেচাৰ পৰিকল্পনা কৰিছিল ব্যৱসায়ীগৰাকীয়ে। গুদামটোত ভাৰতীয় খাদ্য নিগমৰ চাউল পুনৰ 555 চাউলৰ বস্তাত ভৰাই বজাৰত অধিক মূল্যত বেচাৰ পৰিকল্পনা কৰিছিল ব্যৱসায়ীগৰাকীয়ে। চাউলৰ এই কলা ব্যৱসায়ী বাজাজৰ আছে একাংশ ৰাজনৈতিক আৰু কামৰূপৰ একাংশ বিষয়া কৰ্মচাৰীৰে সু সম্পৰ্ক, যাৰ ফলত গুদামটোৰ ভিতৰত এনেদৰে চলাই গৈছে চাউলৰ বৃহৎ কলা বেহা। পৰৱৰ্তী সময়ত কামৰূপ জিলা প্ৰশাসনে এইসমূহ চাউলৰ কলা ব্যৱসায়ীৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয় বিষয়। সন্দৰ্ভত দ্য থাৰ্ড আইৰো থাকিব চোকা দৃষ্টি। কামৰূপৰ পৰা ৰাজু কলিতাৰ সহযোগত স্পেচিয়েল ব্যুৰ ৰাতুল ৰঞ্জন চৌধুৰীৰ ৰিপৰ্ট। প্ৰথম খবৰ।